নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এই ভিডিঅ'টোত আমি ক্লাছ নাইনৰ বিজ্ঞানৰ জীৱৰ মৌলিক একক এই পাঠটোৰ প্ৰশ্ন উত্তৰৰ আমি অনুশীলনী একেবাৰে শেষৰ পাৰ্ট শেষৰখিনি প্ৰশ্ন উত্তৰ কৰিবলৈ লৈছোঁ ইয়াৰ আগত আমি প্ৰশ্নাৱলীখিনি কৰিলোঁ তাৰপিছত অনুশীলনীৰ প্ৰথমখিনিও ইতিমধ্যে শেষ হৈ গৈছে আমি পাঁচ নম্বৰৰ পৰা যিখিনি প্ৰশ্ন আছে সেইখিনি এই ভিডিঅ'টোত আমি আলোচনা কৰিম তো পাঁচ নম্বৰ যিটো প্ৰশ্ন আছে এই পাঁচ নম্বৰ প্ৰশ্নটোৰ প্ৰথম পাছমৰ প্ৰশ্নটো লৈছোঁ কোনটো কোষ আংগানুক কোষৰ শক্তিৰ ভঁৰাল বুলি আখ্যা দিয়া হয় আৰু কিয় মানে কোষৰ কোনটো অংগক বা কোনটো কোষাংগানুক আমি কোষৰ শক্তিৰ ভঁৰাল বুলি কওঁ আৰু কিয় দুটা প্ৰশ্ন সোমাই আছে আৰু এই প্ৰশ্নটো বহুত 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 বেছি ইম্পৰ্টেণ্ট কাৰণ এই প্ৰশ্নটো প্ৰায় পৰীক্ষাত আহি থাকে তো সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব মাট্যকণিয়াৰ কোষৰ শক্তিৰ ভঁৰাল বুলি আখ্যা দিয়া হয় জীৱৰ জীৱন নিৰ্বাহ সংঘটিত হোৱা বিভিন্ন ৰাসায়নিক বিক্ৰিয়াৰ বাবে শক্তিৰ প্ৰয়োজন হয় এই শক্তি এ টি পি হিচাপে থাকে আৰু এই অনুবিলাক মানে এ টি পিৰ কথা কৈছে এই অনুবিলাক মাইট্ৰকণ্ডিয়াই উৎপন্ন কৰে সেয়ে মাইট্ৰকণ্ডিয়াক শক্তিৰ ভঁৰাল বুলি কোৱা হয় মানে জীৱৰ আমাৰ দেহত বিভিন্ন কামবিলাক কৰিবৰ কাৰণে যিমান শক্তিৰ প্ৰ শক্তিৰ প্ৰয়োজন হয় এই গোটেই শক্তিবিলাক এ টি পি হিচাপে উৎপন্ন হয় আৰু এই এ টি পিবিলাক উৎপন্ন হয় মাইট্ৰকণ্ডিয়া তাৰ কাৰণে আমি ইয়াক শক্তিৰ ভঁৰাল মানে ভাণ্ডাৰ বুলি কওঁ তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো আছে যে কোষাবৰণখন গঠনৰ বাবে লাগতিয়াল লিপিড আৰু প্ৰটিনবোৰ ক'ত সংশ্লেষিত হয় ত' এই প্ৰশ্নটোত পৰা আৰু এটা ইয়াৰ পৰা ৰিলেট এটা বেলেগ প্ৰশ্ন হ'ব পাৰে যে কোষাবৰণ কিহেৰে তৈয়াৰী বা কিহেৰে গঠিত ত' তাৰ উত্তৰটো হ'ব লিপিড আৰু প্ৰটিনে ত' আমাক এতিয়া সুধিছে যে এই লিপিড আৰু প্ৰ'টিন ক'ৰ পৰা আমি পাওঁ বা কোনে উৎপন্ন কৰে ত' ইয়াৰ উত্তৰটো হ'ব ৰাইবজমত প্ৰটিনবিলাক সংশ্লেষিত হয় মানে ৰাইবজমে প্ৰটিন উৎপন্ন কৰে আৰু মিহি অন্তৰ্পক্ষীয় জালিকাই লিপিত সংশ্লেষণ কৰে তাৰপিছত আহিলে সাত নম্বৰ প্ৰশ্নটো এইটো দিছে যে এমি বাই কিদৰে খাদ্য গ্ৰহণ কৰে তো ইয়াৰ উত্তৰটো হ'ব এককি জীৱ এমি বাই কুটপটৰ সহায়ত কুটপট মানে হ'ল মানে খাদ্যবস্তুটো দুইফালৰ পৰা মানে আগবাঢ়ি গৈ পেলাই খাদ্যবস্তুটো বেৰি থয় মানে কুটপটৰ সহায়ত খাদ্যক সম্পূৰ্ণৰূপে আৱদ্ধ কৰি পেলাই আৰু খাদ্য ৰসানি ৰূপান্তৰিত কৰে খাদ্যৰ ৰসহানি চাৰিওফালে থকা কোষপৰসিয়ে পাচক ৰসে খাদ্যক বিক্ৰিয়া কৰি সম্পূৰ্ণৰূপে পাচন ঘূৰাই পাচন ঘটায় এইদৰে এমিবাই খাদ্য গ্ৰহণ কৰে তাৰপিছত আঠ নম্বৰ প্ৰশ্নটো আছে আশ্ৰিতি কি তো ইয়াৰ উত্তৰটো হৈছে আশ্ৰিতি হ'ল এখন অৰ্ধবাদ্য আৱৰণৰ মাজেৰে উচ্চ গাঢ়োটা অঞ্চলৰ পৰা নিম্ন গাঢ়োটা অঞ্চললৈ প্ৰবাহিত হোৱা পানীৰ গতি তো এইখিনি আছিলে আমাৰ যি পাঁচ নম্বৰ লেচন যিবোৰ জীৱন মল্লিকেক এই লেচনৰ সম্পূৰ্ণ প্ৰশ্ন উত্তৰ কৰা হৈ গ'ল চাৰিটা ভিডিঅ' কৰিলোঁ আমি প্ৰশ্ন উত্তৰৰ কাৰণে তাৰ উপৰিও আমি লেচনটোৰ প্ৰশ্ন উত্তৰ কৰিছোঁ আৰু ইয়াৰ উপৰিও আমি অন্য লেচনবিলাকৰো আমি প্ৰশ্ন উত্তৰ কৰিছোঁ যদি আপোনালোকে চোৱা নাই চেনেলটোত গৈ চাই ল'ব ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক ধন্যবাদ